নমস্কাৰ স্বাগতম ইয়া হৈছে দিনটোৰ শিৰোনাম ষ্টুডিঅ'ত মই প্ৰাঞ্চল জিন্তু দাসৰ মৃতদেহ গণেশগুৰিৰ জাপৰিগুগৰ ঘৰ পোৱাৰ লগে লগে কান্দোনৰ ৰোল উঠিছে দেওবাৰে বন্ধুৰ সৈতে বৰ্ণিহাটলৈ ফুৰিবলৈ যোৱা জিন্তুৰ মৃতদেহ অতি ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল উমত্ৰু পিকনিক স্পটৰ সমীপত এই ঘটনাত ৰহস্যৰ গোন্ধ পাই পৰিয়ালে দাবী কৰিছে উচিত তদন্ত উমত্ৰুত ফুৰিবলৈ গৈ কৰুণ মৃত্যু গুৱাহাটীৰ যুৱক মেঘালয়ৰ উমত্ৰু নৈত গা ধুবলৈ গৈ উটি গ'ল জিন্তু গণেশগুৰিৰ জাপৰিগুগৰ জিন্তুৰ ঘৰত কান্দোনৰ ৰোল দেওবাৰে বন্ধৰ বাৰত বৰ্ণিহাটলৈ ফুৰিবলৈ গৈছিল এইজন 22 বছৰীয়া জিন্তু দাসে প্ৰখৰ গৰমৰ পৰা অলপ অৱসান বিচাৰি ঘৰৰ পৰা ওলাই যোৱা জিন্তু দাসে সাৱটিলে কৰুণ মৃত্যু জাপৰিগুগৰ মাজমজিয়াৰ পৰা এজন সুঠাম যুৱক হঠাৎ নিৰুদ্দেশ হোৱা ঘটনাক লৈ এক প্ৰকাৰ কোনো এজন লোকেই কিন্তু এই বিষয়টোক সহজভাৱে মানি ল'ব পৰা নাই কাৰণ প্ৰখৰ গৰম আছিলে আৰু গৰমৰ পৰা কিছু সকাহ পাবলৈ গুৱাহাটীৰ নাতিদূৰত থকা উমটোলৈ গৈ এজন যুৱক হঠাৎ নিৰুদ্দেশ হৈছে এই মুহূৰ্তত সমগ্ৰ বিষয়টোত এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে 5-6 গৰাকী বন্ধুৰ লগত বাইক লৈ গৈছিল জিন্তু সমনীয়া দলটো পালে গুৱাহাটী নাহিল জিন্তু দেওবাৰে সন্ধিয়াই এগৰাকী জিন্তু নিখোজ হোৱাৰ খবৰ পাইছিল পিতৃ মাতৃয়ে হঠাৎ পুত্ৰৰ নিৰুদ্দেশক লৈ হাহাকাৰ লাগি গৈছিল ঘৰখনত উমত্ৰু নৈৰ পাৰত উদ্ধাৰ হৈছিল জিন্তুৰ চেণ্ডেল মোবাইল কাপোৰ পিছে সন্ধান নাছিল দেওবাৰে এনেকৈয়ে ফূৰ্তিত বিলীন হোৱা যুৱকজনৰ কিন্তু জিন্তুৰ মোবাইলটো পালে বা মোবাইলটো পাইছো তার লগৰ ল'ৰাটোৰ লগত দি থৈ গৈছে হেঙৰাবাৰীৰ এখন জিমৰ সহ প্ৰশিক্ষক আছিল জিন্তু দাস অভিভাৱকে নিজ পুত্ৰক বিচাৰি নাপাই কাক চাপিল গুৱাহাটীৰ সমীপৰ বৰ্ণিহাট আৰক্ষী থানাৰ শোকাবহ ঘটনাটোৰ 24 ঘণ্টা পিছত উমত্ৰু পিকনিক স্পটৰ সমীপত উদ্ধাৰ হ'ল জিন্তুৰ মৃতদেহ দেওবাৰে বন্ধুৰ সৈতে সামান্য বিনোদন বিচাৰি ফুৰিবলৈ ওলাই যোৱা সুঠাম দেহৰ জিন্তু সোমবাৰে উভতিল মৃতদেহ হৈ এই চাঞ্চল্যকৰ ঘটনাক সহজে মানি ল'ব পৰা নাই পৰিয়ালে বিচাৰিছে আৰক্ষীৰ উচিত তদন্ত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অসম অভিমুখে তীব্ৰ গতিত আহিছে সাগৰীয় ঘূৰ্ণী ৰিমল ৰাজ্যৰ ঠায়ে ঠায়ে প্ৰবল ধুমুহা বৰষুণৰ সম্ভাৱনা চিৰাং গোৱালপাৰাকে ধৰি কেইবাখনো জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কবাণী আৰু নিৰ্দেশনা দিছে দুৰ্যোগ প্ৰশমন বিভাগে সাগৰীয় ঘূৰ্ণী ৰিমলৰ ফলত বৰাকত 44খন ৰেলৰ লগতে বৰঝাৰ বিমানবন্দৰত বাতিল কৰা হৈছে কেইবাখনো বিমান সাগৰীয় ঘূৰ্ণী ৰিমালৰ প্ৰভাৱে কিমান স্পৰ্শ কৰিব অসমক অসমতো চাইক্লন ৰিমালৰ প্ৰভাৱক লৈ আশংকাৰ ঢৌ ইতিমধ্যে ৰিমালৰ প্ৰভাৱত আকস্মিকভাৱে পৰিৱৰ্তিত বতৰ চৌফলীয়া ৰদ আঁতৰাই বৰষুণে ধুই নিছে ৰাজ্য এই পৰ্যন্ত ৰাজ্যবাসীক সকাহ দিছে ৰিমালৰ পৰোক্ষ প্ৰভাৱে কিন্তু আগন্তুক 48 ঘণ্টাত ভয়ংকৰ হৈ উঠিব নেকি ৰিমাল ৰিমালৰ প্ৰকোপৰ পৰা ৰক্ষা পোৱাৰ উদ্দেশ্যে আগতীয়াকৈ ব্যৱস্থা গ্ৰহণৰ উদ্যোগ চৰকাৰ তথা প্ৰশাসনৰ জল স্থল আকাশী পথ সকলোতে আগন্তুক 48 ঘণ্টাৰ বাবে লোৱা হৈছে সতৰ্কতামূলক ব্যৱস্থা সোমবাৰৰ দুপৰীয়াৰ পৰা ধুমুহা ৰিমালৰ প্ৰভাৱ পৰিলক্ষিত হৈছে কৰিমগঞ্জত ধুমুহা ৰিমালৰ প্ৰকোপৰ পৰা ৰক্ষাৰ্থে কৰিমগঞ্জ ৰেল জংচন হৈ চলা সকলো লোকেল ট্ৰেইন দুদিনৰ বাবে বাতিল কৰা হৈছে 27 আৰু 28 তাৰিখৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৰ বিভিন্ন ষ্টেচনৰ পৰা কৰিমগঞ্জ ৰেল জংচন হৈ যাত্ৰা কৰিবলগীয়া ৰেল 44খন ৰেল বাতিল কৰা হৈছে ধুমুহাৰ ৰিমালৰ তাণ্ডৱৰ প্ৰতি লক্ষ্য ৰাখি এই মুহূৰ্তত কৰিমগঞ্জ জংচনৰ পৰা সকলো লোকেল ট্ৰেইন বাতিল কৰা হৈছে আৰু লগতে উত্তৰ পূব সীমান্ত ৰেলৰ কিন্তু 44খন ৰেল বাতিল কৰা হৈছে গতিকে যেন যদি কোৱা যায় কৰিমগঞ্জত যে প্ৰভাৱ দেখা গৈছে কৰিমগঞ্জত কিন্তু ইতিমধ্যে ৰিমালৰ প্ৰভাৱ আৰম্ভ হৈ গৈছে
পশ্চিমবঙ্গ আর বাংলাদেশের উপকূলত রিমল ঘূর্ণি বতাহর আতঙ্কত বর্ধার বিমান বন্দরত বাতিল করা হয়েছে কলকাতালে যাওয়া বিমান। লোকপ্রিয় গোপীনাথ বরদলৈ আন্তঃরাষ্ট্রীয় বিমান বন্দরের পর কলিকতা যাবলগিয়া 14খন বিমান বাতিল করা হয়েছে। ইয়ার মাজতে ইন্ডিগোর 4খন বিমান, এলিয়েন্স এয়ারর 4খন বিমান, এয়ার ইন্ডিয়ার 1খন বিমান আর স্পাইস জেটর 1খন বিমান। तटीय बांग्लादेश और निकटवर्ती तटीय पश्चिम बंगाल के ऊपर चक्रवाती तूफान रिमाल पिछले 6 घंटों के दौरान 8 किलोमीटर प्रति घंटे के साथ लगभग उत्तर की ओर बढ़ गया और आज 27 मई 2024 को 11:30 बजे अक्षांश 23 डिग्री उत्तर और देशांतर 89.2 डिग्री ईस्ट। আনফালে সোমবারের পর মঙ্গলবারলৈ গুৱাহাটী উত্তর গুৱাহাটীর মাজৰ ফেৰি সেৱা চলাচলত নিষেধাজ্ঞা কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। আমালৈ জাননী প্ৰদান কৰিছে যে এই ঘূৰ্ণি বতাহৰ ফলত কিবা অঘটন হ'ব পাৰে বা ফেৰি অঘটন হ'লে পাব্লিকৰ কাৰণে অসুবিধা হ'ব, সেইকাৰণে আমাক দুদিনৰ কাৰণে ফেৰি সেৱা বন্ধ ৰাখিব। ইফালে এই পর্যন্ত অসমত রিমালৰ ভয়ঙ্কর প্রভাব নাহিলেও ভয়ঙ্কর বানৰ আশঙ্কাত ভুগিছে অসমৰ ভূটান সীমান্তবর্তী অঞ্চলসমূহ। রিমালৰ প্রভাৱতে সোমবারৰ পৰা ভূটানৰ পার্শ্ববর্তী অঞ্চলত ধাৰাষাৰ বৃষ্টি হোৱাৰ সম্ভাৱনা। ইয়াৰ ফলত ভূটানত ডাৱৰ বিস্ফোৰণৰ লগতে হ'ব পাৰে ব্যাপক হাৰত ভূমিস্খলন। ভূটানৰ পৰা বৈ অহা পানীয়ে অসমত ক্ষয় ক্ষতি কৰাৰ আশংকাৰে ইতিমধ্যে সীমান্তৰ প্ৰশাসনক সকিয়নি দিছে ভূটান কর্তৃপক্ষই। উল্লেখ্য যে ভূটানৰ পৰা বৈ অহা পানীয়ে পূৰ্বীয় ৰাজ্যখনৰ কেইবাখনো জিলাত জলপ্ৰলয়ৰ সৃষ্টি কৰি আহিছে। ভূটান কা জলবায়ু বিভাগ কা সূচনা মুতাবিক 27 তারিখ আৰু 28 তারিখ মে ভূটান কা দক্ষিণ ভাগ মে ভাৰী সে ভাৰী বৰষাত হোনে কা সম্ভাৱনা হে। ভাৰত কা কৃষি ভাই বহন লোক কো অনুৰোধ কৰতা হু আপ লোক থোড়া সতৰ্ক ৰহি। পাপুৱা নিউগিনিত ভয়ংকৰ ভূমিস্খলনত 2000ৰো অধিক লোকৰ মৃত্যুৰ আশংকা কৰা হৈছে। উত্তৰাঞ্চলৰ এনগা প্ৰদেশৰ পৰগেৰা পাইলা জিলাৰ প্ৰত্যন্ত মুলিটাকাৰ 6খন গাঁৱত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। নিশা শুই থকা অৱস্থাতে শিল আৰু মাটিৰে পুতি পেলাই লোকসকলক। শুকুৰবাৰে পুৱা এনগা প্ৰদেশৰ প্ৰত্যন্ত গ্ৰামাঞ্চলত এই ঘটনা সংঘটিত হয়। ভূমিস্খলনৰ ফলত ধ্বংসস্তূপত পৰিণত হয় 6খনকৈ গাঁও। এতিয়াও ধ্বংসস্তূপত আবদ্ধ হৈ আছে বহু লোক। ইফালে ভূমিস্খলনৰ ফলত বিচ্ছিন্ন হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথ, যাৰ বাবে খাদ্য পানীকে ধৰি প্ৰয়োজনীয় সামগ্ৰী যোগান ধৰাত ব্যৰ্থ হৈছে নিউগিনি প্ৰশাসন। উদ্ধাৰকাৰী দলে বিগত দুদিন ধৰি অব্যাহত ৰাখিছে অভিযান। উল্লেখযোগ্য যে কাওকালাম গাঁৱৰ সমীপত অপৰিকল্পিতভাৱে স্বৰ্ণখনি খননৰ ফলতে সংঘটিত হৈছে এই ঘটনা। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কপিল সিবালৰ পিছত এবাৰ ই ভি এমক লৈ অভিযোগ তুলিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। ই ভি এম খেলি মেলি নকৰিলে 2019তকৈ অধিক আসন লাভ কৰাৰ দাবী এ পি চি চিৰ সভাপতিজনৰ। ভূপেন বৰাৰ সুৰতে সুৰ মিলাই দিবব্ৰত শইকীয়াই ক'লে ই ভি এম টেম্পাৰিং নহ'লে কংগ্ৰেছে লাভ কৰিব 3খনতকৈ অধিক আসন। কংগ্ৰেছক খেদিছে ই ভি এমৰ ভূতে। নিৰ্বাচনী ফলাফল ঘোষণালৈ আৰু মাত্ৰ 1 সপ্তাহ বাকী। প্ৰতিটো ৰাজনৈতিক দলৰে বৃদ্ধি পাইছে উৎকণ্ঠা। এনে সময়তে শাসকীয় দলে ই ভি এম টেম্পাৰিং কৰাৰ আশংকাত ভুগিছে প্ৰদেশ কংগ্ৰেছ। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কপিল সিব্বালৰ পিছত এইবাৰ ই ভি এমক লৈ অভিযোগ তুলিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। নিৰ্বাচনৰ ফলাফলৰ ক্ষেত্ৰত মন্তব্য দিবলৈ গৈ সভাপতিজনে ই ভি এমৰ টেম্পাৰিঙক লৈ কৰিলে আশংকা। ফলাফলত ই ভি এমে খেলি মেলি নকৰিলে 2019তকৈ অধিক আসন লাভ কৰাৰ দাবী ভূপেন বৰাৰ। শ্ৰীযুত কপিল সিবাল ডাঙৰীয়াই ই ভি এমৰ সম্পৰ্কত যিটো সন্দেহ ব্যক্ত কৰিছে, সেই সন্দেহক আধাৰ হিচাপে লৈ আমি ইতিমধ্যে আমাৰ কাউণ্টিং এজেণ্টসকলক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিছোঁ। আৰু যদি কপিল সিবাল ডাঙৰীয়াৰ সন্দেহটো উদ্ধত গৈ পেলাই এই নিৰ্বাচন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়, তেতিয়াহ'লে আমি নিশ্চিতভাৱে আশাবাদী যে আগতকৈ অসমত চিটো বাঢ়িব আৰু ভোটো বাঢ়িব। একেদৰে ভূপেন বৰাৰ সুৰতে সুৰ মিলাই বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মন্তব্য, ই ভি এম টেম্পাৰিং নহ'লে কংগ্ৰেছে লাভ কৰিব 3খনতকৈ অধিক আসন। যদিহে ই ভি এমত গণ্ডগোল নহয়
তেতিয়াহ'লে যোৱাবাৰৰ তিনিখনতকৈ অধিক আসন আমি পোৱাটো নিশ্চিত আৰু ই ভি এমত যাতে কোনো গণ্ডগোল নহয় তাৰ বাবে আমি যিমান পৰা যায় যত্নপৰ হৈছোঁ বিজেপি দখলত থকা আসন লাভ কৰিব বুলিও দাবী দেৱব্ৰত শইকীয়াৰ যদি সেইবিলাক টেম্পাৰিং হোৱা নাই তেতিয়াহ'লে নিশ্চিতভাৱে তিনিখনতকৈ অধিক আসন পাম আৰু ইয়াৰ অৰ্থই হ'ব যে আমি ভাৰতীয় জনতা পাৰ্টীৰ পৰা কেইখনমান আসন আনিবলৈ সক্ষম ইফালে ভূপেন বৰাই কৰা ই ভি এমক লৈ আশংকাৰ সম্পূৰ্ণ তৎসাত কৰিছে বিজেপিৰ সভাপতি ভৱেশ কলিতাই ই ভি এম লৈ কংগ্ৰেছক সভাপতিজনৰ প্ৰশ্ন কৰ্ণাটক হিমাচল বা তেলেংগানাত ই ভি এম খেলি মেলি হৈছিল নেকি যে আমাৰো সন্দেহ আছে কৰ্ণাটক তেলেংগানা হিমাচলত কংগ্ৰেছে ই ভি এমত কিবা খেলি মেলি কৰি জিতি গ'ল নেকি তেতিয়াহ'লে ই ভি এমৰ প্ৰতি তেওঁলোকৰ এটা সন্দেহ আছে ময়ো সন্দেহ আৱৰ্তত আছোঁ কৰ্ণাটকত নিশ্চয় কিবা কৰিছিল নহ'লে আমাৰ 50-40 ভোটত আমাৰ কেন্দ্ৰবিলাক হাৰি যায় ফলাফল ঘোষণাৰ পূৰ্বে ই ভি এম টেম্পাৰিঙৰ অভিযোগ অনাটো কংগ্ৰেছৰ পুৰণি বেমাৰ এইবাৰো তাৰ ব্যতিক্ৰম নঘটিল প্ৰশ্ন উঠিছে বিগত বৰ্ষৰ দৰে এইবাৰো বিপদৰ উমান পাইছে নেকি বিৰোধী দলটোৱে আত্মবিশ্বাসৰ অভাৱতে ই ভি এমৰ ভূতৰ বলি হৈছে নেকি কংগ্ৰেছ উত্তৰৰ বাবে অপেক্ষা 4 জুনলৈ কেমেৰাত সঞ্জয় বৰাৰ সৈতে গুৱাহাটীৰ পৰা হীৰক জ্যোতি মালাকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মাজত এটা সপ্তাহ কোনে দখল কৰিব দিল্লীৰ মচনত লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ ইতিমধ্যে টিকচুৰি আৰম্ভ হৈছে জল্পনা কল্পনা ইয়াৰ মাজতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই অসমত বিজেপি মিত্ৰজোঁটে 12খন আসন লাভ কৰাৰ দাবী কৰাৰ বিপৰীতে 2019ৰ লোকসভা নিৰ্বাচনতকৈ অধিক আসন লাভ কৰাৰ দাবী কৰে ভূপেন বৰাই লোকসভা নিৰ্বাচনৰ ফলাফলৰ কাউণ্টডাউন আৰম্ভ কোনে দখল কৰিব দিল্লীৰ মচনত অসমত কোন দলে কিমান আসন লাভ কৰিব কাৰ পক্ষত থাকিব জনতাৰ ৰায় লোকসভা নিৰ্বাচনৰ ফলাফললৈ মাজত মাত্ৰ 7 দিন বাকী মাজত বাকী থকা এটা সপ্তাহৰ পিছত ঘোষণা হ'ব দেশৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল ইতিমধ্যে জনতাৰ লগতে ৰাজনৈতিক দলসমূহেও আৰম্ভ কৰিছে নিৰ্বাচনৰ ফলাফলৰ জল্পনা কল্পনা আঞ্চলিক দলসমূহৰ লগতে ৰাষ্ট্ৰীয় দলসমূহৰ মাজত আৰম্ভ হৈছে আসনৰ গুণাগথা ফলাফলৰ কাউণ্টডাউন আৰম্ভ হোৱাৰ দিনাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ পুনৰবাৰ দাবী অসমত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 12খন আসন আমি অসমৰ ক্ষেত্ৰত কৈছোঁ অসম প্ৰদেশৰ ক্ষেত্ৰত আমাৰ 14খন আসনৰ আমি 12খন আসন পাবলৈ সক্ষম 12খনেই কৈছোঁ আৰু এতিয়া কংগ্ৰেছৰ ফলত আমি কথা নকওঁ বিৰোধী কংগ্ৰেছক কটাক্ষ কৰি সভাপতিজনৰ মন্তব্য কোনে মিঠাই বিলাব কোনে ফটকা ফুটাব কাৰ অফিচত তলা লাগিব সেয়া ৰাইজে দেখা পাব 4 জুনৰ নিৰ্বাচনী ফলাফলত কংগ্ৰেছেতো ভোজো আয়োজন কৰে বিহু দলো আনে সাংস্কৃতিক কৰ্মীকো ইনভাইট কৰে পিছত পলাইও দিয়ে কিন্তু এইবিলাক নহয় 14 তাৰিখে গম পাব কাৰ অফিচত তলা লাগে কোনে মিঠাই বাতৰা কৰে কেৱল এই নিৰ্বাচনৰ ফলাফলতে নহয় লোকসভাৰ পিছত নিৰ্বাচন পাতিলে বিজেপিয়ে বিধানসভাত 100খন আসন লাভৰ দাবী ভৱেশ কলিতাৰ যাৰ জৰিয়তে কংগ্ৰেছ নাইকিয়া হ'ব বুলিও মন্তব্য কৰিলে সভাপতিগৰাকীয়ে হৈ গ'ল আমাৰ অলৰেডি চব ৰেডি আমি যদি হোৱা লোকসভাৰ পিছতো পাতি দিয়ে তেতিয়াও আমি 100 ছিট দখল কৰিবলৈ সক্ষম মই আজি ক'লোঁ ইয়াৰ বিপৰীতে 2019ৰ লোকসভা নিৰ্বাচনতকৈ এইবাৰ আসন আৰু ভোটৰ হাৰ বৃদ্ধি হোৱাৰ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰো লগতে 2026ৰ নিৰ্বাচনৰ বাবে দল সাজু কৰিবলৈ ফলাফলৰ পিছতে চেষ্টা কৰিব কংগ্ৰেছে আমাৰ দলৰ বিভিন্ন সমষ্টিৰ কৰ্মকৰ্তাসকলে বহু আশাবাদী হৈ আছে সেইকাৰণে মোৰ গুৰিত যদিও এটা হিচাপ আছে মই হিচাপটো ৰাজহুৱা কৰিব খোজা নাই কিন্তু মই গোটেই কথাখিনিৰ পৰা এটা কথা ক'ব পাৰোঁ যে আমাৰ ছিট বাঢ়িব আৰু ভোট বাঢ়িব শাসক বা বিৰোধীয়ে দাবী কৰিছে ঠিকেই কিন্তু কোনে কিমান আসন লাভ কৰিব দিল্লীৰ মচনত দখল কৰিব সেয়া সকলো ওলাই পৰিব 4 জুনৰ ফলাফলত কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কেন্দ্ৰত তৃতীয়বাৰৰ বাবে বিজেপিৰ চৰকাৰ হ'লে দেশত নিশ্চিতভাৱে হ'ব এক দেশ এক নিৰ্বাচন নীতি প্ৰধানমন্ত্ৰীৰ পিছত এইবাৰ এক বিশেষ সাক্ষাৎকাৰত এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ দেশত সমনাগৰিক সংহিতা অৰ্থাৎ UCC বলবৎ কৰাৰো আশ্বাস দিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এক দেশ এক নিৰ্বাচন
তৃতীয়বার মোদি সরকার আহিলে এই নীতির লগতে প্রযোজ্য হব অভিন্ন দেওয়ানী বিধি। প্রধানমন্ত্রী নরেন্দ্র মোদীর পিছত ইতিমধ্যে কেন্দ্রীয় মন্ত্রী সিনেমার দরে ঘটনা, রাজপথত দিন দুপুরতে আরক্ষীর গুলি চালনা, রাজপথত দিন দুপুরতে আরক্ষীর গুলি চালনা হয়। সিসিটিভিত বন্দী হল সাধারণ পোশাকত থাকা আরক্ষীয়ে কুখ্যাত ডকাইতক গুলিয়ায় হত্যা করার দৃশ্য। 65 কিলোমিটার খেদি অহার পাছত আরক্ষীর চক্রবিহুত আবদ্ধ হয়ে পড়িল কুখ্যাত ডকাইত আফজল হোসেন বরভূঁয়া। সিনেমার দরে ঘটনা, রাজপথত দিন দুপুরতে আরক্ষীর গুলি চালনা, সিসিটিভির বন্দী সাধারণ পোশাকত আরক্ষীয়ে কুখ্যাত ডকাইতক গুলিয়াই হত্যা করার দৃশ্য, হাইলাকান্দি শহরের দৃশ্য এয়া। শিলচরের আরক্ষীয়ে গাড়ি খেদি আনিছিল দুজনিয়া ডকাইতক। 65 কিলোমিটার খেদি অহার পাছত হাইলাকান্দির কালীবাড়ি রোডত পথ বন্ধ হয়ে থাকার বাবে রয়ে গৈছিল ডকাইতর গাড়ি। তেতিয়াই সাধারণ পোশাকত খেদি অহা আরক্ষীয়ে ঘেরি ধরলে ডকাইতর গাড়ি। ডকাইতর গাড়ি আগছি ধরে আরক্ষীয়ে শূন্য দূরত্বর গুলিয়ায় হত্যা করলে শিলচর ত্রাসর সৃষ্টি করা কুখ্যাত ডকাইত আফজল হোসেন বরভূঁয়াক। শিলচর থানাত আফজল হোসেন বরভূঁয়ার বিরুদ্ধে রুজু হয়ে আছে কেইবাটাও গোচর। তেনে একটা গোচর তদন্ত চলাওতেই শিলচর আরক্ষীর বেহুত সুমাইছিল দুই ডকাইত, কিন্তু আরক্ষীর নির্দেশ নামনি সতীর্থর সহ এখন সেন্টরে পলাল আফজল হোসেন বরভূঁয়া। লগেলগে এখন সুইফটে ডকাইতর পাস ললে শিলচর আরক্ষীয়ে। শিলচরের 65 কিলোমিটার খেদি খেদি হাইলাকান্দি পাওঁতেই রয়ে গেল ডকাইতর সেন্টর। ধুমুহাত ভাগি পড়া গছ এডাল পথর উপর পড়ি থাকায় কাল হল ডকাইতর দলর। তারপরে আরক্ষীর গুলির শিকার হল কুখ্যাত ডকাইত আফজল হোসেন বরভূঁয়া। পুলিশ টিম উলাই আহি পেলে তাক সারেন্ডার করবলৈ কয়, নামিবলৈ কয়। আর প্রথমতে হেড কনস্টেবল এজনে আর্মসটো দেখাই পেলে সারেন্ডার করব কয়। গাড়িখনের খিড়কিয়ে দি সেই আর্মসটো স্ন্যাচ করে পিস্তলটো কাক করে, কাক করে পেলে গুলিয়াব ললে, কিন্তু ফর্চুনেটলি ফায়ারিং নহলে। আইসি মালোগ্রাম আহি পেলে আকো সারেন্ডার করবলৈ কয়, কিন্তু তেতিয়া দেখা যায় যে সেই ডকাইতজন আফজল হোসেন বরভূঁয়া তেখেতে আকো এবার গুলি করবলৈ চেষ্টা করে। আর তেতিয়াই আইসি মালোগ্রামে সেলফ ডিফেন্সত একটা গুলি মারিবলৈ বাধ্য হয়, যোনটো গুলি তেওঁৰ ডিঙিত লাগে। ডকাইতৰ মাষ্টাৰ মাইণ্ড আফজল হোসেন বৰভূঁয়াক হত্যা কৰি শিলচৰ আৰক্ষীয়ে হাতেলুতে গ্ৰেপ্তাৰ কৰিলে এটা সহযোগীক। দিন দুপুৰতে হাইলাকান্দিৰ কালীবাৰী ৰোডত শূন্য দূৰত্বৰ পৰা আৰক্ষীয়ে গুলিয়াই কুখ্যাত ডকাইত আফজল হোসেন বৰভূঁয়াক হত্যা কৰাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে কাছাৰৰ লগতে হাইলাকান্দি জিলাত। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এটা দিন কামলৈ নহাৰ বাবে উদণ্ড মালিকৰ প্ৰহাৰৰ সন্মুখীন হল এজন কৰ্মচাৰী। খঙত টিঙিৰি তোলা হৈ মালিকে কামুৰি আক্ৰমণ কৰাৰ গুৰুতৰ অভিযোগ। ভুক্তভোগী কৰ্মচাৰীজনে মালিকৰ বিৰুদ্ধে দিছপুৰ থানাত দাখিল কৰিলে এজাহাৰ। কামলৈ নহাৰ বাবে মালিকে কামুৰিলে কৰ্মচাৰীক, মালিকে লোহাৰডৰে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ। ন্যায় বিচাৰি দিছপুৰ থানাত এজাহাৰ ভুক্তভোগীৰ। এটা দিনৰ বাবে কামলৈ নাহো বুলি কোৱাৰ বাবেই মালিকৰ আক্ৰমণৰ বলি হ'ল গৌৰাংগ মহন্ত নামৰ এজন কৰ্মচাৰী। মহানগৰীৰ জাপৰিগুগত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। অভিযোগ অনুসৰি মালিক হৰেনাথক কৰ্মচাৰী গৌৰাংগই এটা দিনৰ বাবে কামলৈ নাহো বুলি জনাইছিল। সেই কথাতেই হৰেনাথে আক্ৰমণ কৰে গৌৰাংগ মহন্তক। পৰৱৰ্তী সময়ত এই আক্ৰমণ এনে পৰ্যায় পালেগৈ যে গৌৰাংগক কামুৰি আক্ৰমণ কৰিলে হৰেনাথে। ইমানেই নহয়, এডাল লোহা ৰডেৰে প্ৰহাৰ কৰাৰ অভিযোগ গৌৰাংগ মহন্তক। শুক্রবারে কাম করার পিছত শনিবারে কাম বন্ধ, কাম বন্ধ থাকার কারণে মই বেলেগ কামত গেলো। বেলেগ কামত যাওয়ার কারণে কালি বেলেগ কামত গেছো, কি মোক ফোন করে রাতেপা মানে যাব নোর কইছো নরার কারণে গাড়ির রেলিং বডি বনাব লাগে, হোল্ডিং বডি। হরে গ্যারেজের মালিকে হয়েছে কোন? হরেনাথ। হরেনাথ ইয়ে মাইছে লোহাদি মারছে, মোট মারছে কেরা সিলাই পড়ছে, রড দি মারছে, তারপর মই ধরছো কামড়ি দিছে।
মালিক হরেনাথৰ এই আক্ৰমণত আঘাতপ্ৰাপ্ত কৰ্মচাৰী গৌৰাংগৰ মূৰত পৰিছে পাঁচটাকৈ চিলনি। ভুক্তভোগী গৌৰাংগই এই ঘটনাৰ ন্যায় বিচাৰি দিছপুৰ থানাত দাখিল কৰিছে এজাহাৰ। দিছপুৰ আৰক্ষীক হরেনাথৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সকলোৱে। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।